নমস্কার, গুড মর্নিং, এটিনলে স্বাগতম আমার স্টুডিওত। মই পাপৰি। দেৱ শিল্পন মহাভাগ দেৱানা কাৰ্য সাধক বিশ্বকৰ্ম নমস্তু ব্যাং সৰ্বাভীষ্টং প্ৰদায়ক। আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, ৰাজ্যজুৰি পৰে পৰা বিশ্ব খনিকৰক আৰাধনাৰ আয়োজন। উদ্যোগ ব্যৱসায়ী প্ৰতিষ্ঠানৰ লগতে প্ৰতি ঘৰতে আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ। ঘৰে ঘৰে পুৱাই নিজৰ বাহন সা সামগ্ৰী ধুই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে। মহানগৰীৰ কামাখ্যাৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰিছে। ইফালে বিশ্বকৰ্মা পূজাৰ বাবে আজিও বজাৰত উভয় নদী হৈ আছে পূজাৰ সামগ্ৰী। আনহাতে বজাৰত আজিও উপলব্ধ হৈছে নানা ৰঙী ফুলৰ মালা। বজাৰসমূহৰ দৃশ্য আমি দেখুৱাম, য'ত আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে যে কি ধৰণে বজাৰসমূহ ভৰি পৰিছে ফুলৰ মালাৰে। পোৱাৰ ভাগতে বহু লোক আহি পূজাৰ বাবে ফুলৰ মালা ক্ৰয় কৰিব আৰু সেই অনুপাতে পূজাৰ মালাসমূহ এতিয়াও আজিৰ দিনটোতো দোকান পোহাৰে আছে। তাৰোপৰি পোৱাৰ ভাগৰে পৰা আমি কৈছোৱে যে ব্যক্তিগত প্ৰতিষ্ঠানেই হওক বা অন্য ঠায়ে হওক, উদ্যোগ হওক বা ঘৰতো আজিৰ দিনটোত পূজা অৰ্চনা কৰি থকা হৈছে। নিজৰ যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহক লৈ পূজা কৰা হৈছে। আনকি মন্দিৰতো দেখিবলৈ পোৱা গৈছে যে ভক্তসকলে আহি নতুন বাহন যদি ক্ৰয় কৰিছে সেয়া পূজা কৰিছে, বিশ্বকৰ্মা পূজা কৰিছে। আৰু একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো আজি পুৱাৰ ভাগৰে পৰা ভিৰ দেখিবলৈ পোৱা গৈছে। অসীম আছে, আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ। অসীমে আমাক বজাৰৰ পৰিৱেশো দেখুৱাব আৰু সকলোখিনি সামৰি জনাব। অসীম, অসীম গণেশগুৰি বজাৰত আছে। গণেশগুৰি বজাৰত যিহেতু সকলো সামগ্ৰী উপলব্ধ, অসীমে আমাক দেখুৱাব আৰু জনাব আৰু বিক্ৰেতাসকলৰ সৈতেও তেওঁ কথা পাতিব। অসীম, আপোনাৰ ওচৰলৈ আহিছোঁ। পাপৰি, আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজাৰ উপলক্ষে পুৱাৰে পৰা উদুলি বুদুলি হৈ পৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্ত আৰু তাৰ সমান্তৰালভাৱে প্ৰতিখন বজাৰতো এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ব্যাপক ভিৰ। আৰু এই মুহূৰ্তত মই যিহেতু গণেশগুৰি বজাৰত আছোঁ, গণেশগুৰি বজাৰৰ সামগ্ৰিক যি পৰিৱেশ, সেই পৰিৱেশ প্ৰথমে দেখুৱাইছোঁ। যিহেতু আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, গতিকে প্ৰতিগৰাকী লোকে নিজৰ ঘৰখনৰ বাবে, নিজৰ কৰ্ম প্ৰতিষ্ঠানটোৰ বাবে এখন মৃন্ময় মূৰ্তি বা তাৰ সমান্তৰালভাৱে নিজৰ বাহনখনৰ কাৰণে মালাকে আদি কৰি যিসমূহ সামগ্ৰী আছে বা বিভিন্ন যিসমূহ উপাচাৰ আছে সেই উপাচাৰসমূহ ক্ৰয় কৰিবলৈ তেওঁলোকে ওলাই আহিছে। আৰু গণেশগুৰি বজাৰত এই মুহূৰ্তত কিন্তু এক প্ৰকাৰ ভিৰ দেখিবলৈ পোৱা গৈছে। পুৱাৰ ভাগৰ পৰা প্ৰতিগৰাকী লোক ওলাই আহি তেওঁলোকে নিজৰ নিজৰ যিসমূহ সামগ্ৰী, যিসমূহ পূজাৰ উপাচাৰ, সেই পূজাৰ উপাচাৰসমূহ ক্ৰয় কৰাত তেওঁলোকে ব্যস্ত হৈ পৰিছে। গতিকে বিভিন্ন গ্ৰাহক আছে, মই তেওঁলোকৰ মাজলৈ যাম। দাদা, আজি যিহেতু বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, কি ক'ব, ওলাই আহিছে পুৱাৰ ভাগতে, কি ক'ব? আজি বিশ্বকৰ্মা পূজা হে, হম লোক ভগৱান কো ইসকো মানতে হে। কি কব দাদা, কি লৈছে? এয়া ফুল আৰু ঘট, নারিকল আৰু মূৰ্তি। মূৰ্তি কালিয়ে নিলো, কালিয়ে নিলে, কালি প্ৰতিষ্ঠা কৰিলে হয়। দাদা কি লৈছে? ফুল লৈ আছে, ফুল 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 লৈছে। আৰু পুৱাৰ ভাগতে ওলাই আহিছে বাহনখনৰ কাৰণে যিহেতু বিভিন্ন সামগ্ৰী, মালাকে আদি কৰি বিভিন্ন সামগ্ৰী দেখিবলৈ পোৱা গৈছে। কি কি ক্ৰয় কৰিব, কি কি প্লেন আছে আজিৰ দিনটো? বিক্ৰেতাসকল আছে, মই বিক্ৰেতাসকলৰ সৈতেও কথা পাতিম। দাদা কেনেকুৱা বজাৰ, কেনেকুৱা? ভাল ভাল ভাল, মূলা নাই। পুৱাৰ ভাগৰ পৰা যিহেতু ভিৰ দেখিবলৈ পোৱা গৈছে, এটা মাল লৈ দহটা মূলা হয় নাই, এইবাৰ বস্তুৰ দাম বেছিহে হৈছে, মালাৰ দাম বেছি হৈছে, ঘটৰ দাম বেছি হৈছে, বহুত বেছি হৈছে। নিশ্চয়কৈ মই আগলৈ অলপ যাম, অলপ আগলৈ যাম, যিহেতু বিভিন্ন শাৰী শাৰীকৈ যিসমূহ মৃন্ময় মূৰ্তি আছে পাপৰি, মই মৃন্ময় মূৰ্তিসমূহৰ ওচৰলৈ আহিব বিচাৰিম। মৃন্ময় মূৰ্তিসমূহ খুব সুন্দৰভাৱে তেওঁলোকে সজাই পৰাই ৰাখিছে আৰু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে বিভিন্ন আকৃতিৰ যিসমূহ মূৰ্তি, সেই মূৰ্তিসমূহ তেওঁলোকে সজাই পৰাই ৰাখিছে। আৰু সেই মূৰ্তিসমূহ ক্ৰয় কৰিবলৈ এতিয়া কিন্তু এই যিসকল গ্ৰাহক আছে, বিভিন্ন যিসকল সাধাৰণ লোক আছে, তেওঁলোক কিন্তু ওলাই আহিছে আৰু তেওঁলোকে ওলাই আহি নিজৰ মনপচন্দৰ মতে একোখনকৈ তেওঁলোকে মৃন্ময় মূৰ্তি তেওঁলোকে ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে। গতিকে এই মুহূৰ্তত গণেশগুৰি বজাৰ বুলিয়েই নহয়, গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্তত যদি আমি চাওঁ, প্ৰতিটো প্ৰান্ততে কিন্তু যিসমূহ বজাৰ বহিছে সেই বজাৰসমূহত কিন্তু ভিৰ দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোক ওলাই আহি নিজৰ ঘৰখনৰ কাৰণে, নিজৰ কৰ্ম প্ৰতিষ্ঠানটোৰ বাবে বা নিজৰ নিজৰ অনুষ্ঠানৰ বাবে একোখনকৈ মৃন্ময় মূৰ্তিয়ে হওক বা বিভিন্ন নানা ৰঙীন যি মালা আছে বা বিভিন্ন পূজাৰ যিসমূহ উপাচাৰ আছে সেই পূজাৰ উপাচাৰসমূহ ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে। গতিকে আৰু বহু গ্ৰাহক আছে, মই তেওঁলোকৰ ওচৰলৈ যাম। কি ল'লে দাদা? ফুল চুল ল'ব আহিছোঁ আমি। কেনেকুৱা পাইছে এইবাৰ দাম?
দাম ঠিকই আছে ঠিকই আছে দাম ঠিকই আছে আৰু আজিৰ দিনটোৰ পৰিকল্পনা কি বিশ্বকৰ্মা পূজা বিখি আছে দিও আমাৰ বহুত খানা পিনা আছে কিচিচি আছে আৰু আছে কি বেগি বহুত কি ললে ৰা ই ফুলে লৈছো ফুল লৈছো ফুল লৈছে অ আৰু মূৰ্তি মূৰ্তি লৈছো মানে লম এটা লোৱা নাই লম হে এটা কেনেকুৱা পাইছে দাম কেনেকুৱা পাইছে এবাৰ দাম ঠিকই আছে মোটামুটি বহুত বেছি কোৱা নাই এডিএডি প্রশ্নকাকত ভাইরেলর ঘটনাত আরক্ষীর জালত পড়েছে তিনজনকৈ লোক সরকারি ভিডিওগ্রাফার মঙ্গল সিং বসুমতারী গ্রেপ্তার করা হয়েছে ঘটনাত আন দুজন ভিডিওগ্রাফারকও আরক্ষী আটক করেছে ধেমাজি সিমেন্ট চাপরি উপেন্দ্র ন্যাশনাল একাডেমির পৰা ভাইরেল হয়েছিল প্রশ্নকাকত পরীক্ষা কেন্দ্রটো সরকারি ফটোগ্রাফার রূপে নিযুক্তি দিয়া হয়েছিল মঙ্গলক এখন বিদ্যালয়টি শিক্ষক রূপে কর্মরত আছিল মঙ্গল সিং বসুমতারী নিউজ এইটিনত সম্প্রচার হয়েছিল প্রশ্নকাকত ভাইরেল হওয়ার বাতরি সম্প্রচারের পেছতে তৎপরতার অনুসন্ধান নামিছিল আরক্ষী পরীক্ষা কেন্দ্রত মোবাইল ফোন লৈ প্রবেশ করেছিল সরকারি ফটোগ্রাফারজনে ইতিমধ্যে পরীক্ষা কেন্দ্রত প্রশ্নকাকতর ফটো তোলার কথা স্বীকার করেছে মঙ্গলে ধেমাজির সিমেন্ট চাপরির পর আরক্ষী গ্রেপ্তার করে মঙ্গল সিংক ইফালে ঘটনাত উপেন্দ্র ন্যাশনাল একাডেমির প্রধান শিক্ষক বিমল মুসাহারি আর এস ও গোপাল তামুলিক তলব করে সোধা পোছা করেছে আরক্ষী আরক্ষী জব্দ করেছে মঙ্গলর মোবাইল ফোন কিন্তু এই যে প্রশ্নকাকত এই প্রশ্নকাকত পরীক্ষার পাছত ভাইরেল হয়েছিল নে পূর্বরে পৰা আছিল সেয়া এটাও কিন্তু স্পষ্ট নাই ইতিমধ্যে জেৰা চলাই থকা হৈছে বিমল মুসাহারীকো জেৰা চলাই থকা হৈছে প্রধান শিক্ষকগৰাকী আৰু যিগৰাকী ইতিমধ্যে আমি কৈছোঁ যে উপেন্দ্র নেশ্যনেল একাডেমিৰ পৰা ভাইৰেল হোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু নিউজ এইটিনৰ যেতিয়াই বাতৰি সম্প্ৰচাৰ হৈছিলে তেতিয়াই এই কথাখিনি পোহৰলৈ আহিছিল আৰু তৎপৰ হৈ পৰিছিলে আৰু আনহাতে আমি দেখুৱাইছোঁ যে যিহেতু নেট কাটি দিয়া হৈছিলে ইণ্টাৰনেট কাটি দিয়া হৈছিলে ৱাইফাইৰ জৰিয়তে এনেধৰণে পিডিএফ কৰি প্ৰচাৰ কৰা হৈছিলে আৰু এই মুহূৰ্তত আমাৰ ধেমাজিৰ সাংবাদদাতা মন বিকাশ বৰগোহাঁই অধিক জনাব হয় যিহেতু ইতিমধ্যে জিলা আয়ুক্তক যিহেতু ওলাই আহিছে আমি যিহেতু পৰীক্ষা প্ৰশ্নকাকতৰ ফাদিলৰ যি ঘটনা যিহেতু ইতিমধ্যে বিমল মুছাৰীসকলে মাতিছিলে তলব কৰিছে আৰু যি আনে যি গোপাল তামুলী তেওঁলোকক তলব কৰিছে কি ধৰণৰ তথ্য পোহৰলৈ আহিছে আচলতে চাওক আজি আমি গম পাইছোঁ যে ছ'চিয়েল মিডিয়া বা নিউজত এনেকুৱা কুৱেশ্যন বুকলেট এখন চাৰ্কুলেট হৈ আছে আৰু আমি এইটো কনফাৰ্ম কৰিলোঁ যে এইটো উপেন্দ্ৰ নেশ্যনেল একাডেমি সিমেন্ট চাপৰি যিখন চেণ্টাৰ তাত ইছ্যু হোৱা কুৱেশ্যন বুকলেট কিন্তু আমি যিটো ইনিচিয়েল পুলিচ ইনভেষ্টিগেশ্যন তাৰ পৰা আমি এইটো কনফাৰ্ম হৈছোঁ আৰু ফাৰ্ডাৰ ডিটেইল ইনভেষ্টিগেশ্যন চলি আছে ইতিমধ্যে কেছ ৰেজিষ্টাৰ হৈছে ইন্সপেক্টৰ স্কুলছৰ ফালৰ পৰা আৰু ইয়াতে আমি যিটো গম পাইছোঁ যে মঙ্গল সিং বসুমতাৰী নামৰ এজন তাতে যি আমাৰ কেমেৰামেন কাৰণ চিল খোলা সময়ত ভিডিঅ' ল'ব লাগে ফটো ল'ব লাগে তেওঁ পৰীক্ষা শেষ হোৱাৰ পাছত অৰ্থাৎ ডেৰটা বজাৰ পাছত তেওঁ মানে তেনেকৈ স্কেন কৰি কাবাৰ কাবাৰ লগত শ্বেয়াৰ কৰিলে আৰু বস্তুটো আজি মানে ভাইৰেল হৈছে গতিকে এইটো এটা কথা আপোনালোকৰ জৰিয়তে মই ইয়াত এপিয়াৰ হোৱা সকলো মানে পৰীক্ষাৰ্থীক এইটো নিৰ্ভয় বা এইটো জনাব বিচাৰিছোঁ ইয়াত কোনো ধৰণৰ তেনেকুৱা হেৰি হোৱা নাই গতিকে এইটো পৰীক্ষা শেষ হোৱাৰ পাছত আৰু ইতিমধ্যে ছেবাৰ পৰাও এটা ক্লেৰিফিকেশ্যন দিছে ছেবাৰ পৰাও আপোনালোকে বিচাৰিলে আমি সেইটো দি দিম আৰু এইটো জনাইছে যে হয়তো ভৱিষ্যতে এতিয়া কুৱেশ্যন বুকলেটখন যিহেতু পৰীক্ষা হৈ যোৱাৰ পাছত এখন কনফিডেঞ্চিয়েল মেটেৰিয়েল হৈ নাথাকে সেইকাৰণে হয়তো ভৱিষ্যতে পৰীক্ষাত হয়তো ছেবাই তেনেকুৱা এটা কনচিডাৰ কৰিব যে কুৱেশ্যন বুকলেট কেণ্ডিডেটক লৈ যাবলৈ দিব হয় ইতিমধ্যে কেছ ৰেজিষ্টাৰ হৈছে তেওঁক এপ্ৰিহেণ্ড কৰা হৈছে আৰু বাকী যদি আপুনি আমাৰ আৰক্ষী অধীক্ষক মহোদয় আছে আপুনি হয় আপোনালোকে গম পাইছে এই ঘটনাটো সংক্ৰান্তত আমি যিজন ফটোগ্ৰাফাৰ আছিলে তেওঁ ভিডিঅ'গ্ৰাফাৰ হিচাপে তাত এংগেজ কৰিছিলে আৰু তেওঁৰ নাম হ'ল মঙ্গল সিং বসুমতাৰী তেখেতক ইতিমধ্যে আটক কৰা হৈছে আৰু ইনভেষ্টিগেশ্যন তদন্ত চলি আছে ইয়াৰ লগত জড়িত যিসকল ব্যক্তি আছে আমি সেইসকলৰ বিৰুদ্ধে আইনমতে ব্যৱস্থা ল'ম আৰু ইতিমধ্যে যিটো ডিভাইচ তেওঁ ইউজ কৰিছিলে
যেটো মোবাইলৰ পৰা এই কামখিনি স্কেন কৰিছিলে তেওঁলোকে সেইটো আমি সিজ কৰিছোঁ। গতিকে তদন্ত চলি আছে আৰু এতিয়ালৈকে আমি এজনক আটক কৰি আৰু কি কি সিজ কৰিছে আপোনালোকে আমি এতিয়ালৈকে ইনভেষ্টিগেশ্যনত যিখিনি কাম কৰিব লগা আছিলে প্ৰাৰম্ভিক অনুসন্ধান কৰি আমি গোচৰৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু এতিয়ালৈকে আমি এজনক আটক কৰিছোঁ আৰু তেখেতে যিটো মোবাইলৰ পৰা এইটো ভাইৰেল কৰিছিলে যিটো ইনষ্ট্ৰুমেণ্ট সেই ইনষ্ট্ৰুমেণ্ট আমি সিজ কৰিছোঁ আৰু তদন্ত প্ৰক্ৰিয়া চলি আছে। বাকী মই তদন্তৰ খাতিৰত এতিয়া কওঁ একচুৱেলি কি হৈছে জানেনে আপোনালোকে যে যিটো কেমেৰা ইউজ কৰে আফটাৰ এক্সামিনেশ্যন ছাৰে কৈ দিলে তাৰ পিছত এইটো এক্সামৰ সময়ত নহয় এক্সামিনেশ্যনৰ পিছত এইটো পিছত হৈছিলে আৰু তেতিয়া যিটো PDF বনাইছিলে স্কেম যিটো কৰিছিলে সেইটো আমি অলৰেডি সেই ডিভাইচটো যিটো ডিভাইচ ইউজ কৰিছিলে আমি সেইটো কৰিছোঁ আৰু তদন্ত চলি আছে। তদন্তৰ আপোনালোকে গম পাব প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে যিসকল ইয়াত যদি কোনোবা আৰু ব্যক্তি আছে জড়িত সকলোখিনি এই তদন্তৰ আওতালৈ আহিব আৰু আইনমতে ব্যৱস্থা ল'ব। থেংক ইউ। ন তেওঁতো শিক্ষক নহয়, তেখেতক আমাৰ যেনেকৈ ভিডিঅ'গ্ৰাফি কৰাৰ কাৰণে এনগেজ কৰে স্কুলৰ ফালৰ পৰা এনগেজ কৰিছিলোঁ। থেংক ইউ। হয়, আমি সোধপোছৰ কাৰণে তিনিজন ব্যক্তিক আনিছোঁ কিন্তু মংগল সিংজন প্ৰাইম একিউজ আৰু তেখেতৰ পৰাই আমি ডিভাইচ অলৰেডি সিজ কৰিছোঁ আৰু তেখেত ইতিমধ্যে আমাৰ পুলিচৰ তদন্তৰ কাৰণে তেখেতক আমাৰ হেৰিত ৰখা হৈছে, আমাৰ কাষ্টডিত ৰখা হৈছে। আমি সোধপোছ কৰিছোঁ, তেখেতক মাতিছোঁ, চেণ্টাৰ ইনচাৰ্জক মাতি কথা বতৰা পাতিছোঁ, এছক মাতি কথা বতৰা পাতিছোঁ আৰু ইনভেষ্টিগেটৰ যিসকল আছে আমি তেখেতসকলৰ আমি অনুসন্ধান চলাম, তেখেতসকলক সোধপোছ কৰিম। গতিকে তদন্তৰ অগ্ৰগতিৰ বিষয়ে আপোনালোকক মই এতিয়াই বিশেষ ক'ব নোৱাৰোঁ। থেংক ইউ। মন বিকাশ আছে ফোনযোগে সংযুক্ত হয়। মন বিকাশ, যিমানখিনি কথা তেওঁলোকে ক'লে তাৰ ভিতৰত এটা কথা তেওঁলোকে জনাইছে যে এয়া পৰীক্ষাৰ পিছত আচলতে কৰা হৈছে। যিয়ে নহওক, আমি আজিৰ দিনটো কেনেকুৱা ধৰণৰ তৎপৰতা সেইখিনি জানিম। হয় পাপৰি, যোৱা নিশা যিহেতু সেই গোপাল তামুলী আৰু যি আচলতে বিমল মুছাহাৰী ইউএন একাডেমীৰ অধ্যক্ষ দুয়োগৰাকীকে আচলতে আৰক্ষীয়ে পুনৰবাৰ ধেমাজি সদৰ আৰক্ষী থানাত তেওঁলোকে সোধপোছৰ বাবে মাতি দিছিল আৰু নিশা যথেষ্ট সময় তেওঁলোকে যাতে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছিল আৰু যিগৰাকী আচলতে ভিডিঅ'গ্ৰাফাৰ মংগলসিং বসুমতাৰী আৰু লগতে আন দুগৰাকী যি ভিডিঅ'গ্ৰাফীৰ লগত জড়িত যি দুগৰাকী লোক তেওঁলোককো ইতিমধ্যে সীমেন চাপৰি আৰক্ষীয়ে তেওঁলোকক আচলতে সোধা পোছা অব্যাহত ৰাখিছে আৰু আজি যিহেতু অধিক তদন্তৰ কথা যিটো কালি আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰিছিল যে তদন্ত খাতিৰত প্ৰাথমিক তদন্ত যিটো আগবাঢ়িছে আৰু মংগল সিং বসুমতাৰীক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে জিলা আচলতে শিক্ষা বিষয়াৰ তৰফৰ পৰা যিহেতু এজাহাৰ দাখিল কৰা হৈছে যদি আৰু তদন্ত প্ৰক্ৰিয়া যিহেতু কালি স্পষ্ট হৈ পৰিছে যে আচলতে তেওঁলোকে উল্লেখ কৰিছে যে পৰীক্ষা যিহেতু ডেৰ বজাৰ পিছতে এই পৰীক্ষাৰ প্ৰশ্ন কাকত আচলতে তেওঁৰ মোবাইল যোগে তেওঁ স্কেন কৰি তেওঁ আন কাৰোবালৈ প্ৰেৰণ কৰিছিল আৰু সেই মোবাইল ইতিমধ্যে জব্দ কৰা হৈছে আৰু ইউএন একাডেমীৰ অধ্যক্ষগৰাকীক পৰ্যন্ত বসত তেওঁলোকে হয়তো আটক কৰিব পাৰে কাৰণ নিশা ভাগত তেওঁলোকে আচলতে সোধা পোছা অব্যাহত ৰাখিছিল আৰু আজি পুৱাৰ যিহেতু আমি ধেমাজি সদৰ আৰক্ষী থানাত যিহেতু নিশা ভাগত তেওঁলোকক ৰখা হৈছিল আৰু আজি আমি সবিশেষ ইয়াৰ কিছু সময় পিছত অৱগত হ'ব পাৰিম। মংগলে প্ৰশ্ন কাকতখন বৰদলনিৰ এজন যুৱকক দিছিল। ডেনিয়েলে লালুং খজুৱা গাঁৱৰ যুৱকৰ হোৱাটছএপ গ্ৰুপত শ্বেয়াৰ কৰিছিল। ভাইৰেল হোৱা PDF ফাইলত আছিল 94 পৃষ্ঠাৰ প্ৰশ্ন কাকত। ইণ্টাৰনেট বন্ধ হৈ থকাৰ বাবে ৱাইফাই সংযোগ কৰি প্ৰশ্ন কাকতখন ভাইৰেল কৰাৰ সন্দেহ কৰা হৈছে। পৰীক্ষা কেন্দ্ৰৰ ৱাইফাইৰ সহায়তে প্ৰশ্ন কাকত ভাইৰেল কৰাৰ সন্দেহ কৰা হৈছে। SOP মতে বন্ধ ৰাখিব লাগিছিল পৰীক্ষা কেন্দ্ৰৰ ৱাইফাই। উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ ৱাইফাই সেৱা বাহাল আছিল নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। প্ৰশ্ন কাকত লুটিয়াই থকা গৰাকী মহিলা হোৱাৰ সন্দেহ। ভাইৰেল হোৱা ভিডিঅ'ত দেখা গৈছে নেইল পলিচ থকা আঙুলি। ছ'চিয়েল মিডিয়াত ADRE প্ৰশ্ন কাকত ভাইৰেলৰ অভিযোগ। মোবাইলে ভিডিঅ' আকাৰে ভাইৰেল প্ৰশ্ন কাকত। দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা। PDF ফৰ্মেটত প্ৰশ্ন কাকত বনোৱা হৈছে ভিডিঅ'। প্ৰশ্ন কাকত ফাদিলৰ ঘটনাক লৈ এক্স হেণ্ডেল যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে DGP GP সিঙে। পৰীক্ষাৰ পাছত হে ফাদিল হৈছিল প্ৰশ্ন কাকত। দিনৰ 2:17 প্ৰশ্ন কাকত ফাদিল হোৱাৰ কথা উল্লেখ কৰিছে DGPয়ে। শৰীফুল নামৰ কোনো লোক ঘটনাৰে জড়িত তথ্য আৰক্ষীৰ হাতত নাই। বিয়লি 4:15 ছ'চিয়েল মিডিয়াত আপলোড হৈছিল প্ৰশ্ন কাকতখন। পৰৱৰ্তী পৰীক্ষাত পৰীক্ষাৰ্থীয়ে ঘৰলৈ নিব পাৰিব প্ৰশ্ন কাকত। প্ৰশ্ন কাকত ফাদিলৰ পিছতে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত সেৱাই গ্ৰহণ কৰিছে।
পরীক্ষার পিছত প্রশ্ন কাকতের কোনো গোপনীয়তা না থাকে বলেও মন্তব্য করেছে সেবা কর্তৃপক্ষ। বর্তমান সেবার জিম্মাত আছে ভাইরেল হওয়া 1035034 ক্রমিক নম্বরের প্রশ্ন কাকত। প্রেস বিবৃতি যোগে জানালে প্রধান পরীক্ষা নিরীক্ষকে সেবার মতেও দিনের 2:17 প্রশ্ন কাকত ভাইরেল হয়েছিল, সোমবারে 4:15 আপলোড হয়েছিল সোশ্যাল মিডিয়াত। এডিআরই প্রশ্ন কাকতক লাইটা কঠোর এসওপি আসিলে সরকারের পয়া 8:30 বজাত প্রশ্ন কাকতের বাকস খোলার অনুমতি আসিল। প্রশ্ন কাকতের ট্রাঙ্ক আসিল ডিজিটাল পাসওয়ার্ডে সুরক্ষিত, কেন্দ্রীয়ভাবে ডিজিটাল পাসওয়ার্ড খোলার ব্যবস্থা আসিল। ডিজিটাল পাসওয়ার্ড প্রথমে দিয়া হব জেলা আয়ুক্তক, জেলা আয়ুক্ত পয়া 8:30 বজাত পাব পাসওয়ার্ড, সেই পাসওয়ার্ড জেলা আয়ুক্তে প্রেরণ করব পরীক্ষা কেন্দ্র সমূহলে। পাসওয়ার্ড পয়ারে পরীক্ষা কেন্দ্রের তত্ত্বাবধায়ক আর নিরীক্ষকে ডিজিটাল বাকস খুলব পাৰিব। বাকস খোলার সমগ্র দৃশ্যর ভিডিওগ্রাফি করা বাধ্যতামূলক, ভিডিওগ্রাফি করবলে নিযুক্তি দিয়া হয়েছিল 21 জন ক্যামেরা পার্সনক। তেনে এজন ক্যামেরা পার্সনে আসলে শরীফুল। শরীফুলে প্যাকেট খোলার সমগ্র দৃশ্য ভিডিওগ্রাফি করে। প্রশ্ন কাকতর ভিডিওগ্রাফি করার কথা এসওপিত নাছিল, কিন্তু শরীফুলে ভিডিওগ্রাফি করে প্রশ্ন কাকতর। এসওপি মতে পরীক্ষা কেন্দ্রের ওয়াইফাই বন্ধ রাখব লাগে, পরীক্ষা কেন্দ্রত একোটাক মোবাইল রাখার ব্যবস্থা আছে, এই মোবাইললে ফোন করে জানাব প্রশ্ন কাকতর বাকসর পাসওয়ার্ড। পরীক্ষা কেন্দ্রত নিষিদ্ধ করেছিল মোবাইল ফোন, ইলেকট্রনিক সামগ্রী। নিশ্চিদ্র তালাচীর পাশতো ভাইরেল এডিআরই প্রশ্ন কাকত। পরীক্ষার সময় কর্তন করা হয়েছিল ইন্টারনেট সেবা। পরীক্ষার্থী পরীক্ষা কেন্দ্রের আনবলে দিয়া হওয়া নাছিল প্রশ্ন কাকত। অন্য খবরের মাজলে আইছো, হোজাই নীলবাগানত হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছে। বিদ্যুৎ বিভাগের এগারী কর্মচারীক নৃশংসভাবে হত্যা করা হয়েছে। নিশা কর্তব্যরত অবস্থাত কর্মচারীগী হত্যা করা হয়। নিহত বিদ্যুৎ বিভাগের কর্মচারীজন হয়েছে নগাঁর পিঙ্কুমণি শইকীয়া। সহকর্মী পিঙ্কুমণিক নৃশংসভাবে হত্যা করার সন্দেহ প্রকাশ করা হয়েছে। নিশা কার্যালয় কাশর নলাত পিঙ্কুমণির মৃতদেহ উদ্ধার হয়েছে। হত্যাকারী বিদ্যুৎ বিভাগের কর্মচারীজনক হত্যা করে পেলাই থ গেছে নলাত। এই ঘটনাক ল নীলবাগানত সৃষ্টি হয়েছে তীব্র উত্তেজনা। পিঙ্কুর মৃতদেহত আঘাতর চিন স্পষ্ট। বিদ্যুৎ বিভাগের এগারী কর্মচারীক নৃশংসভাবে হত্যা করা হয়েছে আর সতীর্থ কর্মচারী হত্যা করা বলে অভিযোগ আছে। পিঙ্কুমণি শইকীয়া নগাঁর এগারী বিদ্যুৎ বিভাগের কর্মচারী সহকর্মী পিঙ্কুমণিক নৃশংসভাবে হত্যা করার সন্দেহ প্রকাশ করা হয়েছে। হোজাই নীলবাগানত এই হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছে আর এই সমগ্র ঘটনাক নীলবাগানত এটাও তীব্র উত্তেজনায় বিরাজ করছে। পিঙ্কুমণির মৃতদেহত আঘাতর চিন স্পষ্ট হয়ে আছে। ক্ষমা করবে, শক্তি বিভাগের এগারী কর্মচারী আর ইতিমধ্যে যিনি কথা স্পষ্ট হয়েছে যে সহকর্মীয়ে নৃশংসভাবে হত্যা করেছে। আর একটা নৃশংস হত্যাকাণ্ডের খবর, হোজাই নীলবাগানত এই হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছে। বিদ্যুৎ বিভাগের এগারী কর্মচারীক নৃশংসভাবে হত্যা করা হয়েছে আর ইতিমধ্যে আমি কইসে যে সহকর্মীয়ে হত্যা করা বলে জানি গেছে। আর সবিশেষ বা আরক্ষী কি ভূমিকা গ্রহণ করেছে, তদন্ত করেছে নে নাই, এই গোটাই কথাখিন জানিবর আমি সংযুক্ত হম আমার সাংবাদিক নীলোৎপলর সহ কিছু সময় পিছতে। নীলোৎপল আছে আমার সহ সবিশেষ জানাব। নীলোৎপল, নিশ্চয় বাপরি, নীলবাগানের যে বিদ্যুৎ বিভাগের কার্যালয় তো চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। পিঙ্কুমণি শইকীয়া নামের এগারী বিদ্যুৎ বিভাগের কর্মচারীক নৃশংসভাবে হত্যা করার অভিযোগ উঠিছে। যা নিশা কর্তব্যরত অবস্থা আসে আর নিশা প্রায় 3 বজাত পরিয়ালে খবর আহে ফোন যোগে কর্তব্যরত অবস্থাতে মৃত্যু হয়েছে। কিন্তু স্বাভাবিক মৃত্যু হয়েছে বলে কেছে যে মূরত বহু আঘাত আছে, নিঃসংসভাবে হত্যা করার চিন আছে। আর পিঙ্কুমণি শইকীয়া হয়েছে নগাঁও শহরের বিষ্ণুনগর এগারী যুবক, অতি সর্বশেষ এগারী যুবক আসে। পদোন্নতি হয়েছিল আর তারপর হোজাইরপরা বদলি হয়ে পেলে নগাঁওলে অহা কথা আসে। কিন্তু হঠাৎ যা নিশা যে ঘটনা সংঘটিত হল সেই ঘটনায় কিন্তু ব্যাপক চাঞ্চল্য সৃষ্টি করেছে। ইতিমধ্যে ইয়ারপরা পরিয়ালের লোক রওনা হয়েছে
নীল বাগানলৈ আৰু এই ঘটনাৰ সন্দৰ্ভত যি অনুসন্ধান অব্যাহত ৰাখিছে বুজাই আৰক্ষীয়ে। গতিকে যি ঘটনা সংঘটিত হল সেই ঘটনাই কিন্তু ব্যাপক চাঞ্চল্য সৃষ্টি কৰিছে আৰু এয়া যে পৰিকল্পিত নৃশংস হত্যাকাণ্ড সেয়া নিশ্চিত হৈছে। কিন্তু কোনে হত্যা কৰিলে, কৰ্তব্যৰত অৱস্থাতে এগৰাকী বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কেনেকৈ হত্যা কৰাটো সম্ভৱ হ'ল, সেই সকলো বিষয় কিন্তু বৰ্তমান সেই সকলো বিষয়ে ৰাইজৰ মাজত প্ৰশ্ন সৃষ্টি কৰিছে। আৰু পিংকুৰ হত্যাৰ পিংকুৰ মৃত্যুৰ বাতৰিয়ে কিন্তু নগাঁৱতো ব্যাপক শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে। পাপৰি, ধন্যবাদ। আজি মুখ্যমন্ত্রী পদ ত্যাগ করব অরবিন্দ কেজরিওয়ালে। কেজরিওয়ালে আপর নেতৃবর্গর সহ আলোচনা করে ঘোষণা করব পরবর্তী মুখ্যমন্ত্রীর নাম। মুখ্যমন্ত্রী দৌড়ত আছে সুনীতা কেজরিওয়াল, আতিশিকে ধরে পাঁচগী শীর্ষ নেতা। পরবর্তী নির্বাচন পর্যন্ত মুখ্যমন্ত্রীর পদত থাকিব নতুন মুখ্যমন্ত্রীগী অরবিন্দ কেজরিওয়ালের আন দলটোর আন এগারী শীর্ষ নেতা তথা প্রাক্তন উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়াও মুখ্যমন্ত্রীর দায়িত্ব গ্রহণ নকরে বলে ইতিমধ্যে প্রকাশ করেছে। আজি বিয়লি 4:30 বজাত মুখ্যমন্ত্রী কেজরিওয়ালে দিল্লির উপরাজ্যপাল ভি কে সাকসেনা সাক্ষাৎ করব। ইয়ার পূর্বে আপর নেতৃত্ব আলোচনা করে কেজরিওয়ালে পরবর্তী মুখ্যমন্ত্রীর নাম ঘোষণা করব। আর অবশেষত পশ্চিমবঙ্গের চিকিৎসক আর নাগরিক সমাজের দাবিত সেয়াও মানিলে মুখ্যমন্ত্রী মমতা বেনার্জী। চিকিৎসক সকলের দাবির পাছতে অপসারণ করলে পশ্চিমবঙ্গ আরক্ষী কেবাজনো শীর্ষ বিষয়াক। অপসারিত হল কলকাতার আরক্ষী আয়ুক্ত, উত্তর সংমন্ডল আয়ুক্ত, স্বাস্থ্য শিক্ষা সঞ্চালক আর স্বাস্থ্য সঞ্চালক। আরজিকর হাসপাতালের কনিষ্ঠ চিকিৎসকক ধর্ষণ আর হত্যার ঘটনাক লৈ ধারাবাহিক আন্দোলন করে আসছিল চিকিৎসক তথা নাগরিক সমাজে। এই ঘটনাক লৈ মাজনিশাও প্রতিবাদ সাব্যস্ত করবলে রাজপথে ওলাই আসছিল মহিলা তথা যুবতীসকল। চিকিৎসকসকলে প্রশাসনের ব্যবস্থার বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন করেছিল। অবশেষত সোমবারে নিশা কনিষ্ঠ চিকিৎসকসকলের সঙ্গে হওয়া এক বৈঠকের অন্তত কলকাতার আরক্ষী আয়ুক্ত বিনীত গোয়েলক মুখ্যমন্ত্রী মমতা বেনার্জীয়ে অপসারণ করার প্রতিশ্রুতি দিয়ে কনিষ্ঠ চিকিৎসকসকলক। লগতে রাজ্যের স্বাস্থ্য বিভাগের কেবাজনো শীর্ষ বিষয়াক পদবীর পর অপসারণ করে। 9 আগস্টত আরজিকর চিকিৎসা মহাবিদ্যালয় হাসপাতালত এগারী কনিষ্ঠ চিকিৎসকক ধর্ষণ করে হত্যা করা হয়েছিল। এই ঘটনাক সমগ্র দেশজুড়ি প্রতিবাদের ঢৌ সৃষ্টি হয়েছে। আজির দিনটো প্রতিবাদ অব্যাহত আছে। ইতিমধ্যে আরজিকর হাসপাতালের প্রাক্তন অধ্যক্ষ সন্দীপ ঘোষের কেবাজনো লোকক আরক্ষী গ্রেপ্তার করেছে, CBI গ্রেপ্তার করেছে। উল্লেখযোগ্য যে আরজিকর হাসপাতালের ঘটনার পাছতে কনিষ্ঠ চিকিৎসকসকলে পাঁচ দফিয়া দাবিরে অব্যাহত রাখিছিল প্রতিবাদী কার্যসূচী। মুখ্যমন্ত্রী মমতা বেনার্জীয়ে কেবাবারও আলোচনালৈ আমন্ত্রণ জানাইছিল প্রতিবাদী চিকিৎসকসকলক। বৈঠকের আয়োজন করে রই থাকার পাছতো মুখ্যমন্ত্রীর সঙ্গে আলোচনা করবলে অহা নাছিল প্রতিবাদী চিকিৎসক। ইফালে আজি বিয়লি 4 বজাৰ পাছত ঘোষণা করা হব কলকাতার নতুন আরক্ষী আয়ুক্তর নাম। কাছমাৰী ঘাটৰ ব্ৰহ্মপুত্ৰত 22টাকৈ দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ মুকলি কৰা হৈছে। নিশা বন বিভাগে মুকলি কৰিলে 22টাকৈ কাছ। শনিবাৰে নিশা ৰেলত অভিযান চলাই ৰেল আৰক্ষীয়ে জব্দ কৰিছিল কেইবাটাও প্ৰজাতিৰ 52টাকৈ কাছ। বন বিভাগৰ জিম্মাত থকা অৱস্থাত এটা দিনৰ ভিতৰত 30টা কাছৰ মৃত্যু হৈছিল, যাৰ বাবে জীৱিত অৱস্থাত থকা দুষ্প্ৰাপ্য প্ৰজাতিৰ 22টা কাছক গুৱাহাটী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈকে ব্ৰহ্মপুত্ৰত মুকলি কৰি দিয়ে। তেখেতসকলে বিশেষ মানে খালি কাছকেইটাই আছিলে। আমি আজি 22টা কাছ ইয়াতে এৰি দিলোঁ। এইটো আমাৰ ৰেলে কামাখ্যা ষ্টেচনৰ পৰা উদ্ধাৰ কৰা হৈছিলে। হয়তো হ'ব পাৰে, কিন্তু তেওঁলোকে আমাক চমজাই দিছে, আমাৰ বন বিভাগক চমজাই দিছে। গতিকে 52 ধৰা হ'ল, তাৰপিছত আমি গোটেইকেইটা চিঠিখন জমা দিলোঁ। তাৰপিছত তেওঁলোকে আমাক 22টা কাছ আজি আমাক জমা দিয়া এই দিয়াৰ কাৰণে দিছে। বাকী 30টা কাছ মৰিছে, সেইকেইটা তেওঁলোকে মেডিকেল ৰিপৰ্ট দিব কি কাৰণ মৰিলে। আজি আদালতত হাজির করা হব ট্রেডিং কেলেঙ্কারির জড়িত অভিযোগত আরক্ষীর জিম্মাত থাকা তিনি অভিযুক্ত। সুমি বরা, তার্কিক বরা আর অম্লান বরাক আজি আদালতত হাজির করা হব। আজি আরক্ষীর জিম্মার মেয়াদ উকলিল সুমি, তার্কিক আর অম্লান। ইফালে কাইলৈ আদালতত হাজির করার সম্ভাবনা আছে ট্রেডিং কাণ্ডৰ মূল অভিযুক্ত বিশাল ফুকনক। 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিলে বিশাল ফুকনক, আৰু আজি 17 ছেপ্টেম্বৰ। আজি যিহেতু আদালতত হাজির করা হব সুমি, তার্কিক আর অম্লান বরাক তিনি অভিযুক্তক আদালতত হাজির করা হব। আজি ট্রেডিং কেলেঙ্কারির জড়িত তিনিও অভিযুক্ত। আনহাতে যেহেতু এই সবিশেষ যদি চা যায় তাহলে 10 দিনের পাছত দুগারী অর্থাৎ তার্কিক আর সুমি যাক বিচার করে থাকা হয়েছিল, বিচারি থাকা হয়েছিল, আত্মগোপন করে আসে,
আৰু ইতিমধ্যে সুমিয়ে কৈছে যে তেওঁ ভয়তেহে আত্মগোপন কৰি আছিলে গতিকে তেওঁ পলাই থকা নাছিলে যিয়ে নহওক আজি আদালতত হাজিৰ কৰা হ'ব প্ৰায় দহ দিন ধৰি তেওঁলোকে আত্মগোপন কৰি আছিলে তাৰপিছত আত্মসমৰ্পণ কৰে দুই অভিযুক্ত অম্লান বৰাক আমি কৈছোঁ যে ঝাৰখণ্ডৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু লগতে বিশাল ফুকনক কিন্তু কাইলৈহে আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে জেছিম আছে আমাৰ সৈতে সংযুক্ত হৈ এই সন্দৰ্ভত আমাক আৰু অধিক জনাব জেছিম হয় পাপৰি আজি তিনিওকে অম্লান সমী বৰা আৰু তাৰ্কিকক আদালতত হাজিৰ কৰা হ'ব দ্বিতীয়বাৰলৈ তেওঁলোকক হাজিৰ কৰা হ'ব হাজিৰ কৰাৰ পাছতে আমি যি গম পাইছো ডিব্ৰুগড় আৰক্ষী আৰু পুনৰ তেওঁলোকক বা তদন্তকাৰী আৰক্ষীয়ে তেওঁলোকক পুনৰ নিজৰ জিম্মাত নলয় বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পাছতে আচলতে দেখা যায় যে গোটেই তদন্ত প্ৰক্ৰিয়া যিদৰে আগবাঢ়িছিলে এতিয়া আৰক্ষীৰ হাতত যিসমূহ আচলতে তথ্য লাগিছিলে তাতেই তথ্য প্ৰমাণসমূহ আৰক্ষীয়ে আচলতে পৰ্যাপ্ত তথ্য প্ৰমাণ এইখিনি সময়লৈকে আচলতে লাভ কৰিছে সেইবাবে আচলতে পৰৱৰ্তী পৰ্যায়ত যদি প্ৰয়োজন হয় তেতিয়াহে আদালতৰ পৰা মহামান্য আদালতৰ পৰা তুমি তাৰ্কিক আৰু অম্লানক পুনৰ বিচাৰিব পাৰে কিন্তু বৰ্তমান সময়ত আৰক্ষীয়ে আৰু নিজৰ জিম্মাত নলয় আৰু এইদৰে আচলতে যি তদন্ত প্ৰক্ৰিয়া এইখিনি অগ্ৰগতিৰ এইখিনি সময়লৈকে এই অগ্ৰগতি যিমানখিনি অগ্ৰগতি লাভ কৰিছে সেই অগ্ৰগতি বৰ্তমানলৈকে এইখিনিলৈকে ডিব্ৰুগড় আৰক্ষী বা তদন্তকাৰী আৰক্ষীয়ে তথ্য সংগ্ৰহ কৰি ন্যায়ালয়ৰ আগত আপোনাৰ হাজিৰ কৰিব পাপৰি ধন্যবাদ জনাইছো জেছি ট্ৰেডিঙৰ জৰিয়তে কোটি কোটি টকা আত্মসাত কৰা বিশাল ফুকন আৰু সুমি বৰাৰ বিৰুদ্ধে এতিয়া চাৰিটাকৈ গোচৰ ৰুজু কৰা হৈছে চাৰিজন ভুক্তভোগীয়ে পৃথকে পৃথকে তৰিছে গোচৰ ডিব্ৰুগড় থানাত দুয়োৰে বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ বিশালৰ বিৰুদ্ধে নাম সাঙুৰ খাইছে অভিজিৎ চান্দ আৰু মানৱেন্দ্ৰ সিঙৰো যিহেতু অভিযোগ নাছিলে গতিকে এতিয়া চাৰিটাকৈ গোচৰ চাৰিটা গোচৰ ইতিমধ্যে দিয়া হৈছে আজি এইকেইটা দিনত কোনো ধৰণৰ গোচৰ ৰুজু হোৱা নাছিলে কিন্তু শেহতীয়াকৈ ডিব্ৰুগড় থানাত গোচৰ ৰুজু কৰা হৈছে আৰক্ষীৰ জেৰাত প্ৰশ্ন সুধিলেই সুমি বৰাই কান্দি দিয়ে সুমিয়ে সহযোগ কৰা নাই আৰক্ষীৰ তদন্তত ঘনে ঘনে কান্দিবলৈ লয় সোধা পোছাৰ সময়ত এই পৰ্যন্ত 5 কোটিৰো অধিক মূল্যৰ সম্পত্তি জব্দ কৰা হৈছে বিশাল সুমিৰ গোচৰত কাইলৈ পুলিচ ৰিমাণ্ডৰ ম্যাদ শেষ হ'ব অৰ্থাৎ আজি পুলিচ ৰিমাণ্ডৰ ম্যাদ শেষ হ'ব আৰু আজি ইতিমধ্যে আমাৰ সাংবাদিক জেছিমে জনালে যে আৰু জিম্মাত নলয় আৰক্ষী আৰু জিম্মাত নলয় সুমি তাৰ্কিক আৰু অম্লান বৰাক উচ্ছেদক লৈ সোণাপুৰত বিক্ষিপ্ত ঘটনা এখন বেনামী জাননীক লৈ ডিমৰিয়াত চাঞ্চল্যৰ সৃষ্টি হৈছে সোণাপুৰৰ বিভিন্ন স্থানত লগোৱা হৈছে এখন বিশেষ পোষ্টাৰ আজিৰ ভিতৰতে এটা বিশেষ সম্প্ৰদায়ক ডিমৰিয়া এৰাৰ নিৰ্দেশ দিছে জাননীত পোষ্টাৰখন কোনে লগাইছে এই পৰ্যন্ত জানিবলৈ পৰা হোৱা নাই এই ঘটনাক লৈ সোণাপুৰত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে ইতিমধ্যে উচ্ছেদ চলি আছে তাৰ মাজতে কোনোবাই পোষ্টাৰিং কৰিছে আৰু এই পোষ্টাৰিঙত লিখা আছে 16 ছেপ্টেম্বৰ এটা তাৰিখ দিয়া আছে সোমবাৰৰ ভিতৰত সকলো এটা বিশেষ সম্প্ৰদায়ৰ কথা কোৱা হৈছে ডিমৰিয়া ত্যাগ কৰিব লাগিব কালি সোমবাৰ আছিলে কালিয়ে যিহেতু 16 তাৰিখ আছিলে গতিকে কালিৰ দিনটোতে এই পোষ্টাৰিংসমূহ কৰা হৈছে আৰু কালিৰ দিনটোৰ ভিতৰতে সকলোকে ডিমৰিয়া ত্যাগ কৰিবলৈ এই পোষ্টাৰিং যোগে এক তেওঁলোকক এটা বাৰ্তা দিয়া হৈছে বুলি ক'ব পাৰি ভাবুকি বুলিও ক'ব পাৰি যে ডিমৰিয়া এৰি যাবলৈ কোৱা হ'ল বুলি লিখা হৈছে অসমখন কাশ্মীৰ হ'বলৈ দিয়া নহ'ব খিলঞ্জীয়াৰ কবৰ ইয়াত খান্দিবলৈ দিয়া নহ'ব কচুতলীৰ উচ্ছেদক লৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কয় যে ট্ৰাইবেল বেল্টৰ মাটিত মিয়াক প্ৰৱেশ কৰিবলৈ দিয়া নহয় কাশ্মীৰৰ দৰে ল'ৰা ছোৱালীক পলাবলৈ দিব নোৱাৰি উচ্ছেদিতৰ সপক্ষে মাত মতা বিৰোধী আৰু AIDFক সমালোচনা কৰিলে মন্ত্ৰীগৰাকীয়ে AIDF বা বিৰোধীৰ বক্তব্যৰ পৰা ওলাই পৰে যে অসমত মিয়াৰ আগ্ৰাসন কেনেকৈ চলি আছে অসমত মিয়াৰ আগ্ৰাসন নচলিব বুলি হুংকাৰ দিয়ে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উচ্ছেদ অভিযানত আৰক্ষীক আক্ৰমণৰ বাবে ওলাই আহে কিছু সন্দেহজনক লোক আৰক্ষীৰ প্ৰত্যাক্ৰমণত দুজনৰ মৃত্যু হৈছে বুলি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত পল্ল বৰুৱাই আৰু উচ্চেৰিতৰ সপক্ষে মাত মতা AIDFকো সমালোচনা কৰে জয়ন্ত মল্ল বৰুৱাই কংগ্ৰেছকো সমালোচনা কৰে কিন্তু এইখিনি উল্লেখ কৰিব লাগিব যে কোনোবাই পোষ্টাৰিঙো কৰিছে কালিৰ দিনটোৰ ভিতৰতে ঘৰ খালী কৰি দিবলৈ বা সেই স্থান ত্যাগ কৰিবৰ বাবে যিহেতু কোৱা হৈছে ট্ৰাইবেল বেল্টৰ মাটিত ঘৰ নিৰ্মাণক লৈ উচ্ছেদ চলোৱা হৈছে আৰু সেই উচ্ছেদ অভিযান কালিৰ দিনটোত এক প্ৰকাৰ সফলভাৱে শেষ হৈছে কাৰণ বহু লোকে আগতীয়াকৈ তেওঁলোকে জাননী পোৱাৰ পিছতে সেই স্থান ত্যাগ কৰিছে কিন্তু তাৰ মাজতে পোষ্টাৰিং কোনে কৰিলে তাক লৈহে এতিয়া ৰহস্যৰ সৃষ্টি হৈছে ৰিয়াৰ সৈতে গুড মৰ্ণিং এদিনৰ পৰা বিদায় লৈছোঁ ইয়াৰ পিছতে লৈ আনিম দুটা সংবাদ